guys, welcome to Monitor's blog. So, today I'm going to challenge you to guess. Dosa challenge. Today I'm going to pack the dosa, but I'm going to guys. I'm going to fully one mozzarella. So, today I'm going to food challenge. I'm going to have a dosa challenge. Masala dosa? Dosa is very good. So, I'm going to have a dosa challenge. This is our dosa. এয়া আমার হয় নারিয়েলের চাটনি সবজি এয়া আমার সবজি আর এয়া আমার চাটনি চাটনি আমি দুজনে এয়া পাই গ্রিন চাটনি হেতু গ্রিন চাটনি হয় আর এয়া সেম চাটনি মুসাটো আছে আর এয়া মু ধোসা মশলা ধোসা হয় তো আমি ফার্স্ট স্টার্ট কৰিম আৰু মই ধুনিয়াকে চাটনি দেখিয়া বনা আপোনালোকে মই একদম সৰি দে তো হেনকে আজি মানে এডজাস্ট কৰিলো মনটা মানে আমাৰ ঘৰলৈ আহিল তো কেমেৰা যেন ষ্টেণ্ড আছিলে হেতু আনি বলা পাহৰি থাকিলে সেই কাৰণে আমি ভাবাই নাছিলো যে চেলেঞ্জ কৰিম বুলি সেই কাৰণে আজি এনেকে এনি মানে আজিটা মই কৈলো কি মানে আমাৰ দেউতা টিংছৰ কিবা কামলৈ গৈছিলে সো আহুতে আমি ফোন কৰিলো কি দোসা আনিবা দেখিবলৈ প্ৰবলেম হ'ব পাৰে চাটনিখিনি মানে যেনকে দেখা নাই কাৰণ আজি মই মাহিৰ ঘৰত আহি গলো আৰু কেমেৰা ষ্টেণ্ডটো মোৰ ঘৰত আছে তো হেনকে মানে আনিবা পাহৰি থাকিলে সো তাৰ কাৰণে আপোনালোকে নিয়ে এডজাষ্ট কৰি লওক আজি তো গাইজ বলক এতিয়া আমি চেলেঞ্জ ষ্টাৰ্ট কৰোঁ কে মই চাটনি লৈ লৈছোঁ গ্ৰীণ চাটনি মই ডিপ ডিপ কৰি খাম বাট গ্ৰীণ চাটনি আমি দুজনী এটা বাউলৰ পৰাই ল'ম মানে তাৰ কাৰণে আমি এনেকৈ লৈ লৈছোঁ একচুৱেলি মোৰ বহুত মন গৈ আছিলে খাবলৈ দোচা বহুত দিনৰ পৰা অকণমান টান হৈ গ'ল বিকজ টান নাই হয় মানে ক্ৰাঞ্চিনেছটো গ'লগৈ ক্ৰাঞ্চিনেছটো গ'লগৈ বা য়ামি হ'ব য়ামি হয় য়ামি মজা লাভ ইট নাৰিয়েল কি চাটনি নাৰিয়েল কি চাটনা লাভ ইট অ' মাই গড গাইজ যোনে ফাৰ্ষ্ট তাত খাই ল'ব ৰুহিয়ে জিকিব পানিছমেণ্টটো পিছতকৈ ভবা যাব এইখিনি ইমান জমি হৈ আছেতো ভেজিটেবল চুপটো গৰমে গৰমে বেছি ভাল লাগে কুলুম কুলুম কৰে যে এতিয়া মানে আনি পিনে আমি থৈ দিলোঁতো সেইকাৰণে মানে অকণমান সমেকটো আমি কি গ'লো আৰু বৰ য়ামি হয় গাইছ খাবলৈ বেয়া নহয় কিন্তু নাৰিকলৰ চাটনিটো বহুত ভালকৈ ফেভৰেট মচলা ধোচা হয় তো আৰু গাইছ য'ত ধোচা খাই ভাল নাপাওঁ মই এখন তিনিচুকীয়া পৰা অনা হয় গুৰুদ্বাৰা ওচৰৰ পৰা তো মই সেই তাৰ ধোচাটো খাই বহুত ভাল পাওঁ লাভ ইট মৌনিতাটো এবাৰ খাইছিলে ডিব্ৰুগড়ত একদম ভাল নাপালে খাই ডিব্ৰুগড় মানে চব জেগাত বেয়া নহয় কিন্তু মানে বেছি মানে তাত বেছি অকণমান টেঙা টেঙা ভাৱটো বেছি আছিলে ন মানে ধোচাটো অকণমান টেঙা হ'বই সেইটোৱে হয় বাট তাৰমানে বেছি মানে আজিব টাইপ আছিলে মানে আৰু তাই যোনটো মানে যোনটো চব্জি আছিলে সেইটো ভাল নাছিলে খাবলৈ চাওক মই কিমান দশ খাব গ'লে বাকী আছে আৰু তাই কমপ্লিট হৈ যাব এবাৰ চাটনিখিনিতো আমাৰ খতমে হ'ব পৰা নাই চাটনিখিনি খতম নহ'লো নাই বিকজ ইমান বেছি আছে ন মোৰ পেণ্ট ভৰিয়ে গৈছে দোচাটো বহুত ডাঙৰ হয় এনেই বাট ফল্ড কৰি থোৱা আছে বুলি আপোনালোকে গম পোৱা নাই
এজনী মেলি দিওঁ ন তো বহুত ডাঙৰ হৈ যাব গ্ৰীণ চাটনি গ্ৰীণ চাটনি কোকোনাট চাটনি ইয়াম ইয়ামি বহুত হয় দোসাটো আই লাভ মানে দোসা আজি ভাত জলিয়ে খোৱা হ'ল কাৰণ মণিতা আইতাহঁতৰ মানে কামলৈ কিবা কামত ৰূপাইলৈ গৈছে কিবা কামত তো সেইকাৰণে ভাত পানী বনাই মেলি খাই গৈছে তো সেইকাৰণে আমিও লগতে খায়ে দিলোঁ আৰু তাৰপিছত পাছতকৈ আকৌ দোসা আহি গ'ল তো সেইকাৰণে আমি বোলো অকণমান ডাইজেষ্ট হৈ লওক তাৰপিছত খাম বুলি আছিলোঁ আৰু এতিয়া মানে আমাৰ লাইক এইটোহে লাঞ্চ হৈ গ'লগৈ আৰু সেইটো ব্ৰেকফাষ্ট টাইপে হৈ গ'লগৈ আৰু গাইজ ইয়াত পিনাটছো দিয়া আছে মই এতিয়া গমেই পোৱা নাই পিনাটছ দিয়া আছে বুলি কোকোনাট কোকোনাটৰ চাটনিটো আৰু এইটো চব্জিটো বহুত ইমি হয় মই এইটো গ্ৰীণ কালাৰ চাটনিটো ভালে পাইছোঁ খালি ইমান বেছি নহয় মই বেছিকৈ এই দুটা খাই আছোঁ এইটো চব্জিটো আৰু কোকোনাট চাটনিটো খতম হ'বই আমাৰ মোৰ পেট ভৰি গ'লগৈ আৰু মই হাঁহি মাজি তাৰপৰা ৰোল বনাই খাইছোঁ চাওক গাছ মোৰ দোচা ৰোল ইমানে বাকী বেছি নহয় নৈছোগৈ আৰু খাবলৈ আৰু পেট ফুল হৈ থাকিলে এইবোৰতে বস্তু আৰু বেছিকৈ খাব নোৱাৰি মানে চাটনি লৈছোঁ মই গ্ৰীণ চাটনি মানে মই কেনেকৈ যে খাইছোঁ নহয় দোচাটো কেতিয়াবা ৰৌলৰ নিচিনা কেতিয়াবা ৰুটি চব্জি নিচিনা আমাৰ দুজনী ষ্টমাকটো পূৰা ফুল হৈ আছে বাট অ'কে আমি কমপ্লিট কৰিম চেলেঞ্জটো আৰু পানিছমেণ্টটো দিম যোনে হাৰিব মানে তাইক একচুৱেলি যে চব্জিটো মানে স্পাইচি টাইপো হয় নেকি ইমান নহয় অঁ মানে এইটো স্পাইচি মছলাখিনি গাইজ পূৰা ফুল হৈ গৈছে মোৰ তো লাগিছে মোৰ শেষে হোৱা নাই মোৰ দুটাটো হৈছেগৈ না না আপুনি নিজৰ মানে আপুনি কি ডিছ খাই বহুত ভাল পায় কমেণ্টত ক'বচোন আমাৰ জিকিব হ'ব মই কেতিয়াও এটা দোচা কমপ্লিট কৰিব নোৱাৰোঁ আজি ফুড চেলেঞ্জ বুলি লৈ লৈছোঁ আৰু আধা নগৈছে এতিয়া পেটলৈ তুমি কি চব উলিয়াই দিলা যে ওলাই দিলে গৈ আছে মানে পাছত
মোৰ মানে এটা দোচা কমপ্লিট কৰিব নোৱাৰোৱে বাট আজি ট্ৰাই কৰিছো বিকজ আজি চেলেঞ্জ এতিয়া মোৰো লাগিছে কি মই জিকিম আৰু তাই এগ্ৰি কৰিছে বাট মোৰো এতিয়া ষ্টমাকটো পূৰা ফুল হৈ আহি গৈ আছে তাত মোৰ অকণমান মানে ধিমি হৈ গৈ আছে মোৰ স্পীডটো বাট তাই পাৰ নাই তাইকো খাই আছে এক ছেকেণ্ডো ৰখা নাই মই আকৌ ৰখিছোঁ অকণমান অকণমানকৈ মানে ৰখিছোঁ মানে এতিয়া আমি ৰখি আছোঁ মই এতিয়া ইয়াৰ পিছত পূৰা ৱাকিং ৱাকিং কৰিব লাগিব ডাইজেষ্ট হৈ যাওক জলদি আমি সুৰা খাই দিছো ভালে আমি যদি নোৱাৰোঁ ন খাবলৈ আমি বেছি নকৰোঁ আমি গধূলিকৈ খাই ল'ম আকৌ ইভিনিং স্নেক যদি আমি পাৰোঁ নোৱাৰিলে আকৌ আমি ৰাতি খাই ল'ম Are you quitting? Quit. Quit. On what problem? My jiggy galo. It will last by the time I count my jiggy jam. Gigalo. He knows you already have a মই বহুত কমেই নোৱাৰিলোঁ একচুৱেলি মই অকল এইটো নোৱাৰিলোঁ ডিছ মাছ নোৱাৰিলোঁ মই এইটোৱে মা মানে জিন্দগীত ইমান বেছি খোৱা নাই নেকি তো গাইজ ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক পানিছমেণ্ট কাহা হে কোৱা পানিছমেণ্ট পানিছমেণ্টৰ একো কথা নোহোৱা নাছিলে একো কথা হোৱা নাছিলে আমি তো খোৱা মজা কৰিছিলোঁ ন পানিছমেণ্ট পিছাকৈ ডিচাইড হ'ব মই এতিয়া চাই আহোঁ ফ্ৰিজত কি কি দাম ধামাকি দাম আছে অ'কে মই মানে ভাবিব লাগিব বাৰু এই আমাৰ মাহীৰ কাৰণে পানিছমেণ্ট ৰেডি হৈ গ'ল যেনেকৈ মই চাইছোঁ এইটো বিটৰুট তাইৰ পানিছমেণ্ট হয় বিটৰুট খোৱা একচুৱেলি বিটৰুটটো পানিছমেণ্ট নহয় বাট মোৰ কাৰণে হয় বিকজ মই বিটৰুট খাই একদম ভাল মানে প্ৰথমতে ভাবিছিলোঁ কি বিটৰুটটো এইটো চেলাডতো দিয়ে হয় নহয় আপোনালোকে ভাবিব চেলাডতো দিয়ে বাট আপোনালোকে এইটো গম নাপায় কি মাহীয়ে বিটৰুট একদম ভাল নাপায় চেলাডৰ পৰা বিটৰুটখিনি বাচি বাচি থৈ দিয়ে তো এইটো এপলৰ নিচিনা কাটি কাটি দিছোঁ মই তাইক আৰু গোটেইটো কমপ্লিট কৰিব লাগিব অজীৱে টেষ্ট হয় আৰু একদম ভাল নালাগে হয় বাট হেল্থৰ কাৰণে বহুত ভাল হয় এইটো খাব লাগে কিন্তু আপোনালোকে জানে আজিকালি হেল্ডি বস্তু কোনে ভাল পায় খাই হয় নহয় বাৰু চ' মোৰ ভাল নালাগে মানে ঠিকেই আছে বাট বেছি মিঠা লাগে আৰু মানে কিবা লাষ্টত কিবা এটা মানে ফিলিং এটা আহে মানে কিবা চেণ্ট এটা নিচিনা সেইটো মোৰ সহ্য নহয় মানে হ'ব চেণ্ডিং কৰি দিয়া তো গাইজ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইবৰ লগত থকা বেল আইকনটো ক্লিক কৰি দিব আৰু আমাৰ আৰু বহুত বহুত গাল ফুড চেলেঞ্জবিলাক চাবলৈ বেল আইকনটো ক্লিক কৰিবই লাগিব তেতিয়াহে নটিফিকেশ্যন পাব আৰু আমাৰ আগৰ ফুড চেলেঞ্জবিলাক চাবলৈও আপোনালোকে আমাৰ চেলেঞ্জটো আমাৰ চেনেলটো খুলিব আৰু কৈ গৈ গৈও থাকিম আমি